Hello friends, welcome back to my channel Arifulislam. So আজি আপোনালোকৰ মাজত মই লৈ আহিছো some disadvantages of IPO. তো আমি চাও প্ৰত্যেকটো বস্তুৰে যেনেকৈ এডভান্টেজ থাকে আৰু ডিসএডভান্টেজ থাকে তেনেকৈ IPO কিছুমান পজিটিভ সাইড আছে কিছুমান নেগেটিভ সাইড আছে। তো মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক IPOৰ পজিটিভ সাইডবিলাক কৈছিলোঁ। যদি আপোনালোকে আগৰ ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে মই আই বাটনত লিংকটো দি দিম, আপোনালোকে গৈ পেলাই আগৰ ভিডিঅ'টো চাই লওক। য'ত আমি IPOৰ বিষয়ে বিতং আলোচনা কৰিছোঁ। এতিয়া কথাটো হ'ল যে IPOত কিছুমান নেগেটিভ সাইডো আছে। তো IPO ইনিশিয়েল পাব্লিক অফাৰিং, তো ইনিশিয়েল পাব্লিক অফাৰিং যেনেকৈ নেগেটিভ সাইডবিলাক আছে তাত আমাৰ বিভিন্নজনে IPOক বিভিন্ন আকাৰে নামবিলাক দিছে। যেনেকৈ IPOক কিছুমানে কৈ আছে ইটছ প্ৰবেবলি অভাৰ প্ৰাইচ। তাৰমানে IPO যেতিয়া শ্বেয়াৰ মাৰ্কেটত আহে পাৰ্টিকুলাৰ কোম্পানী এটাৰ শ্বেয়াৰ লৈ পেলাই তেতিয়া কি হয় কিছুমানে কয় যে এইটো অভাৰ প্ৰাইচত আহে। তেনেকৈ কিছুমানে কৈ আছে যে ইটছ ইমেজিনাৰী প্ৰফিটছ অনলি। তাৰমানে ইয়াতে অকল সকলোকে ইমাজিন কৰি দেখাই দিয়া হয় যে IPOটোত মানে বহুত হৈ হাল্লা কৰি পেলাই যে IPOত বহুত টকা ইনকাম কৰিব পাৰি, কিবা মানে ইয়াত আপোনালোকে কম দিনৰ ভিতৰতে আপোনাৰ নিজৰ পইচাটো দুগুণ কৰিব পাৰে। তেনেকৈ IPOক আৰু কিছুমানে নাম দিয়ে ইনচাইডাৰ্ছ প্ৰাইভেট অপৰচুনিটি বুলি। তাৰমানে কোম্পানী এটাৰ যেতিয়া ইনচাইডাৰ্ছবিলাক থাকে যেনেকৈ মেনেজমেণ্টখিনি থাকে, CEO হওক আদাৰ মেম্বাৰ্ছখিনি, বৰ্ডৰ মেম্বাৰখিনি, তেওঁলোকৰ কাৰণেহে IPOটো অনলি। তো এইবিলাক ভেৰাইটিছ আপোনাৰ সেই থাকে, নেগেটিভিটিবিলাক মানুহে কৈ থাকে যে IPOত এনেকুৱা নেগেটিভ আছে। তো নিশ্চয় হয়ে, কাৰণ সকলো বস্তুতে পজিটিভ আৰু নেগেটিভ ছাইড দুটাই থাকে। যিহেতু মোৰ দায়িত্ব যে আপোনালোকক যেনেকৈ মই পজিটিভ ছাইডবিলাক IPOৰ কৈছোঁ তেনেকৈ আজিৰ ভিডিঅ'টোত মই আপোনাক IPOবিলাকৰ কিছুমান মই নেগেটিভ ছাইডো ক'ম। তো আৰু ইনভেষ্টমেণ্টটোতো আপোনালোকে কমপ্লিটলি নিজৰ এনালাইচিছৰ ওপৰত ক'ব লাগিব। মই আপোনালোকক জাষ্ট টিউটৰিয়েলখিনি দিব পাৰিম, তাৰ ওপৰত বেছ কৰি পেলাই আপোনালোকৰ ইনভেষ্টমেণ্টবিলাক কৰিব। তো IPO এটা আমি বেছিকেলি প্ৰথমতে জানো যে IPO এটা শ্বেয়াৰ মাৰ্কেটত কিয় আহে। এতিয়া আমি আগৰ ভিডিঅ'বিলাকত চাই পেলাই শিকিছোঁ যে কোম্পানী এটাই যেতিয়া IPO এটা লৈ আহে নিশ্চয় কি হয় নিজৰ ব্ৰাঞ্চবিলাক বঢ়াবৰ কাৰণে IPOত লৈ আহে। কাৰোবাৰ যদি আপোনাৰ 10টা ব্ৰাঞ্চ আছে, যদি ভাবে যে মই আৰু 100টা ব্ৰাঞ্চ কৰিব বিচাৰোঁ অল অভাৰ দ্য ইণ্ডিয়া, অল অভাৰ দ্য ৱৰ্ল্ড, তো তেতিয়া কি কৰে তেওঁলোকৰ পইচা দৰকাৰ হয়, টকা দৰকাৰ হয়। তো ইনভেষ্টৰবিলাকে যেতিয়া এঞ্জেল ইনভেষ্টৰবিলাকে বা ভেঞ্চাৰ্ছ কেপিটেলবিলাকে যেতিয়া ইনভেষ্ট কৰিবলৈ নিবিচাৰে তেতিয়া জনসাধাৰণৰ পৰা আমাৰ টকা কালেকশ্যন কৰিবৰ কাৰণে IPOটো আহে। IPO লৈ কোম্পানীয়ে আমাৰ শ্বেয়াৰ মাৰ্কেটত আহে। তো এইটোৱে হয় বেছিক ফাণ্ডামেণ্টেলছ IPOৰ। কিন্তু আমি যেতিয়া IPOত ইনভেষ্ট কৰিম তেতিয়া আমি কেইটামান ফেক্টৰ আমি চাই ল'ব লাগিব। IPOৰ ফাৰ্ষ্ট ফেক্টৰটো হ'ল ন' guarantee টু গেটিং দ্য শ্বেয়াৰ্ছ। তাৰমানে আপুনি যেতিয়া IPOৰ কাৰণে যেতিয়া এপ্লাই কৰিব, এপ্লিকেশ্যন দিব, তেতিয়া আপুনি কিন্তু গেৰাণ্টিড নহয় যে আপোনালোকে IPO তাৰ পাৰ্টিকুলাৰ কোম্পানীটোৰ আপুনি শ্বেয়াৰটো আপুনি পাবই। এইটো এটা ফাৰ্ষ্ট ডিসএডভান্টেজ ফেক্টৰ হ'ল। কাৰণ জানেই আপোনালোকে যে যদি ছাবস্ক্ৰাইবাৰৰ সংখ্যা বেছি হৈ যায় তেতিয়াহ'লে কি কৰিব কোম্পানীয়ে অনলাইন লটাৰী চিষ্টেম কৰি পেলাই IPOৰ এলটমেণ্টটো দিয়ে। ছেকেণ্ড ৰিস্ক ফেক্টৰ হ'ল আপোনালোকে যেতিয়া IPOটো এপ্লাই কৰিব, যিটো প্ৰাইচত আপোনালোকে ইছ্যু প্ৰাইচত আপোনালোকে বিডিং কৰিব, হয়তো যেতিয়া পাৰ্টিকুলাৰ কোম্পানীটোৰ IPOটো যেতিয়া লিষ্টিং হ'ব শ্বেয়াৰ মাৰ্কেটত তেতিয়া আপোনালোকৰ প্ৰাইচতকৈ কম প্ৰাইচতো লিষ্টিং হ'ব পাৰে। তো ইয়াতে আমাৰ এটা ৰিস্ক ফেক্টৰ থাকি যায়। 3 নম্বৰ ৰিস্ক ফেক্টৰটো হ'ল যে ইয়াতে বহুত ভেৰিয়েবলছ থাকে যিবিলাকে আমাৰ ডিটাৰমাইন কৰে পাৰ্টিকুলাৰ কোম্পানীটোৰ IPOৰ লিষ্টিং প্ৰাইচটো হাই হ'ব, লিষ্টিং গেইন হ'ব নে IPOৰ প্ৰাইচটো ল' হ'ব বিডিং প্ৰাইচতকৈ। যেনেকুৱা ফেক্টৰবিলাক থাকে কোম্পানীৰ ডেট বা কোম্পানীৰ যিটো ধাৰ থাকে, কোম্পানীৰ লোন লোৱা থাকে, কোম্পানীৰ নন পাৰফৰ্মিং এছেটবিলাক থাকে। তো এইবিলাকৰ ওপৰত বেছ কৰি পেলাই কোম্পানীটোৰ লিষ্টিং প্ৰাইচটো আপ এণ্ড ডাউন হ'ব পাৰে। এইটো এটা ফেক্টৰ হয়। 4th নম্বৰ ৰিস্ক ফেক্টৰটো হ'ল কিছুমান এক্সটাৰ্নেল ইনফ্লুৱেঞ্চ থাকে। যেনেকুৱা ধৰক পাৰ্টিকুলাৰ কোম্পানী এটাই যদি তেওঁলোকৰ বিজনেছটো টোটেলি ডিপেণ্ড কৰি থাকে গভৰ্ণমেণ্টৰ ওপৰত। যেনে কিছুমান কোম্পানী আছে যেনেকুৱা কনষ্ট্ৰাকশ্যন কোম্পানী হওক, কিছুমান কোম্পানী আছে যিবিলাকে গভৰ্ণমেণ্টৰ টেণ্ডাৰৰ ওপৰত চলি থাকে, ঠিক আছে। তো এনেকুৱা কিছুমান কোম্পানীবিলাকক গভৰ্ণমেণ্ট যেতিয়া চেঞ্জ হৈ যায় এখন দেশত বা এটা কাণ্ট্ৰিত, তো পাৰ্টিকুলাৰ কোম্পানীটোৰ শ্বেয়াৰ প্ৰাইজত প্লাছ বা মাইনাছ পজিটিভ বা নেগেটিভ হ'ব পাৰে। এইটো এটা ইনফ্লুৱেঞ্চাৰ হিচাপে কাম কৰে, মানে এইটো এটা নেগেটিভিটি হিচাপে কাম কৰে। আমাৰ পাৰ্টিকুলাৰ কোম্পানীটোৰ শ্বেয়াৰটো আপছ হ'ব নে ডাউন হ'ব। আৰু 5 নম্বৰ এটা ৰিস্ক ফেক্টৰ আছে যে আপুনি যেতিয়া কোম্পানীত এপ্লাই কৰিব, IPOৰ কাৰণে এপ্লাই কৰিব,
তো এইটো এটা লিষ্টিং ডেট থাকে, ইছ্যু ডেট বুলি কোৱা হয় যিটো ডেট থাকে। তাৰপিছত সেই পাৰ্টিকুলাৰ ডেটৰ পিছত কোম্পানীয়ে নিজৰ শ্বেয়াৰ প্ৰাইচটো নিৰ্ধাৰণ কৰাৰ পিছত আমাৰ শ্বেয়াৰ মাৰ্কেটত লিষ্টিং কৰে। তো এইটো পিৰিয়ডত এটা আপোনাৰ 4-5 দিন বা এসপ্তাহ এটা লাগি যায়গৈ। তো এই এসপ্তাহৰ কাৰণে আপোনাৰ যিটো ইনভেষ্টমেণ্ট থাকে পাৰ্টিকুলাৰ ইনভেষ্টমেণ্টখিনি আপোনাৰ লকিং পিৰিয়ডত থাকে, যিটো আপুনি লিকুইডেট কৰিব নোৱাৰে, আপুনি উইথড্ৰ কৰিব নোৱাৰে। এইটো এটা মাইনৰ কেছ। এইটো 7 to 10 ডেজৰ কাৰণে আপোনাৰ এটা লকিং পিৰিয়ড থাকে। এই লকিং পিৰিয়ডৰ পিছত আপোনাৰ ডেফিনেটলি আপোনাৰ হয়তো যদি আপুনি এলটমেণ্ট পায় তেতিয়াহ'লে আপোনাৰ শ্বেয়াৰটো আপোনাক দি দিলে কোম্পানীয়ে, আৰু যদি আপোনালোকে শ্বেয়াৰ নাপায় তেতিয়াহ'লে আপোনালোকৰ যিটো যিটো আপোনাৰ ইনভেষ্টমেণ্ট থাকে, যিটো ইনভেষ্টমেণ্ট কৰিছিলে আপোনালোকে IPOৰ কাৰণে এপ্লাই কৰিছিলে, তো এইটো আপোনালোকক ৰিফাণ্ড কৰি দিয়ে থ্ৰু ডিমেট একাউণ্ট। তো ইয়াতে আমি চালোঁ যে 5টা ৰিস্ক ফেক্টৰ অফ IPO, যাৰ ওপৰত বেছ কৰি পেলাই আমি পাৰ্টিকুলাৰ কোম্পানীত আমি IPOত এপ্লাই কৰিম নাই, এইটো আমি নিজাকৈ ৰিচাৰ্চ কৰি পেলাই আমি ডিটাৰমাইন কৰিম। কিন্তু ইয়াতে আৰু এটা ৰিস্ক ফেক্টৰ সেইটো হ'ল যে যেতিয়া আমি নতুন কোম্পানী এটা IPO আহে, তেতিয়াহ'লে কোম্পানীটোৰ কোনো ডাটা নাথাকে, একো ডাটা নাথাকে আপুনি কোম্পানীটো ভাল হয় নে বেয়া হয়। জাষ্ট খালি এটা প্ৰস্পেক্টাছ কোম্পানীয়ে সেবিৰ ওচৰত ছাবমিট কৰে, যাক আমাৰ ৰেড হেয়াৰিং প্ৰস্পেক্টাছ বুলি কোৱা হয়। সেই প্ৰস্পেক্টাছটো আমি খুব ভালকৈ ষ্টাডি কৰিব লাগে, ৰিচাৰ্চ কৰিব লাগে পাৰ্টিকুলাৰ কোম্পানীটোত আমি IPOত এপ্লাই কৰাৰ আগতে। কাৰণ তাৰ বাহিৰে ৰেড হেয়াৰিং প্ৰস্পেক্টাছৰ বাহিৰে পাৰ্টিকুলাৰ কোম্পানীৰ বিষয়ে আমাৰ কোনো ডাটা নাথাকে। কোম্পানীৰ না বেলেঞ্চ শ্বীট থাকিব, কাৰণ পাৰ্টিকুলাৰ কোম্পানীটো আমাৰ শ্বেয়াৰ মাৰ্কেটত অহাই নাই, তো কোম্পানীটোৰ বিষয়ে একো ডাটা নাথাকে। চ' ৰেড হেয়াৰিং প্ৰস্পেক্ট হওক, সেই ৰেড হেয়াৰিং যিটো প্ৰস্পেক্ট আছে, সেই প্ৰস্পেক্টটো আমি ভালকৈ ষ্টাডি কৰিব লাগিব, ভালকৈ ৰিচাৰ্চ কৰিব লাগিব। তাৰপিছতে আমি নিৰ্ধাৰণ কৰিম যে কোম্পানীটো মানে এলিজিবল হয় নে নহয় IPOত এপ্লাইৰ কাৰণে। আমি পাৰ্টিকুলাৰ কোম্পানীৰ IPOত আমি এপ্লাই কৰিম নে নাই। কাৰণ চাওক, ইয়াতে বহুত কিছুমান এক্সটাৰ্নেল ফেক্টৰ থাকে, যিবিলাকে চাওক কোম্পানী এটাই যেতিয়া মই ক'লোৱে নহয়, কোম্পানী এটাই যেতিয়া শ্বেয়াৰ মাৰ্কেটত আহে, তো ইয়াতে IPO লৈ কিয় আহে, হয়তো তেওঁলোকে এক্সপানশ্যন কৰিব আহে, নহ'লে তেওঁলোকৰ ধাৰখিনি মাৰিবলৈ আহে। যিটো লোন লোৱা থাকে বিভিন্ন জেগাত, তো তেওঁলোকৰ লোনখিনি মাৰিবলৈ আহে। তো যদি কোম্পানীটোৱে লোনখিনি মাৰিবলৈ আহে, ডেফিনেটলি তেওঁলোকে বিচাৰিব যে মোৰ IPO ইছ্যু প্ৰাইচটো অকণমান হাই কৰি দিয়ে, যিটো একচুৱেলি হ'ব লাগিছিলে তাতকৈ বেছি কৰি পেলাই দিয়ে, কাৰণ তেওঁলোকে মুনাফা কৰিব বিচাৰে, তাৰ পৰা তেওঁলোকে ধাৰটো মাৰিব বিচাৰে। ঠিক আছে, তো এই বস্তুটো অকণমান ভালকৈ আমি চেক কৰিব লাগিব। কাৰণ ইয়াতে কি কৰে, কোম্পানীয়ে তেতিয়া তেওঁলোকৰ বহুত ছ'চিয়েল মিডিয়া ইউজ কৰে, TV এডভাৰটাইজমেণ্ট ইউজ কৰি পেলাই তেওঁলোকৰ IPOৰ বিষয়ে বহুত হাইপ কৰি পেলাই, তেওঁলোকক এডভাৰটাইজ কৰি পেলাই, মানে মানুহৰ মাজত এনেকুৱা এটা কৰি পেলাই, মানে হাইপ এটা কৰি দিয়ে যে IPOটো বহুত ভাল হয়, চ' IPOটো আমি ল'ব লাগিব। এনেকৈ কৰি পেলাই মানুহে একো ষ্টাডি নকৰি পেলাই যদি এই পাৰ্টিকুলাৰ IPOটো লয়, পাৰ্টিকুলাৰ IPOটোত মেক্সিমাম আমাৰ চান্স থাকে যে আমাৰ ইনভেষ্টমেণ্টখিনি আমাৰ য'ত আমি প্ৰফিট কৰিবলৈ ওলাইছিলোঁ তাত আমি লছলৈ আমি ৰূপান্তৰিত হোৱা বহুত দেখা যায়। তো সেইটো কাৰণে মই আপোনালোকক বাৰে কৈছোঁ, আপোনালোকে ছ'চিয়েল মিডিয়া হওক বা আদাৰ প্লেটফৰ্মবিলাকতে হওক, এডভাৰটাইজমেণ্ট হওক, TV এডভাৰটাইজমেণ্ট হওক, আপোনালোকে সেইবিলাক বিশ্বাস নকৰিব। আপোনালোকে পাৰ্টিকুলাৰ কোম্পানীটোৰ বিষয়ে ৰিচাৰ্চ কৰক। যদি নতুন IPO হয়, নতুন কোম্পানী হয়, আপোনালোকে পাৰ্টিকুলাৰ কোম্পানীটোৰ বিষয়ে ৰিচাৰ্চ কৰক। ৰেড হেয়াৰিং প্ৰস্পেক্টাছ যিখন ছাবমিট কৰিছে তেওঁলোকৰ পাৰ্টিকুলাৰ কোম্পানীটোৰ ৱেবছাইটতো এভেইলেবল থাকে, সেই বিষয়ে আপোনালোকে ৰিচাৰ্চ কৰি পেলাই আপোনালোকে পাৰ্টিকুলাৰ কোম্পানীটো আপোনালোকে IPOৰ কাৰণে এপ্লাই কৰিব নে নাই, এইটো আপোনালোকে নিৰ্ধাৰণ কৰিব। কাৰণ ইয়াতে আমাৰ 50-50 হোৱাৰ চান্স মেক্সিমাম থাকে। যদি আপোনাৰ 50 প্ৰফিটো হ'ব পাৰে, আপোনাৰ ইনভেষ্টমেণ্টটো লছলৈ ৰূপান্তৰিত হ'ব পাৰে। তো এইটো আপোনালোকে নিৰ্ধাৰণ কৰিব লাগিব আপোনালোকৰ নিজৰ ৱৰ্কৰ ওপৰত, নিজৰ ৰিচাৰ্চৰ ওপৰত, আৰু যাতে আমাৰ ইনভেষ্টমেণ্টখিনি যাতে আমাৰ প্ৰফিট বনাব পাৰোঁ, সেইটো কাৰণে আমি পাৰ্টিকুলাৰ কোম্পানীটোৰ আমাৰ ৰিচাৰ্চটো কৰাটো খুবেই দৰকাৰ। তো ঠিক আছে, এইটোৱে হ'ল একচুৱেলি কেইটামান ফেক্টৰ ক'লোঁ মই। এইটো যে আমি IPO যেনেকৈ IPOৰ পজিটিভনেছ থাকে, তেনেকৈ IPOৰ নেগেটিভখিনিও মই ক'লোঁ। তো আপোনালোকে কমপ্লিটলি এইটো ইনভেষ্টমেণ্টটো আপোনালোকে নিজৰ ওপৰত কৰিব। এইটো এটা এডুকেশ্যনেল ভিডিঅ' হয়, নট এ ৰিকমেণ্ডেশ্যন। চ' আপোনালোকে যদি IPOত কোনোবাই এপ্লাই কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকৰ ইনভেষ্টমেণ্টটো নিজৰ ৰিস্কত কৰিব। জাষ্ট আপোনালোকে ৰিচাৰ্চটো কৰি ল'ব। ঠিক আছে, আজিৰ কাৰণে বাই। থেংক ইউ ভেৰি মাছ। চি ইউ চুন। চাইনিং অফ।